বিজেপিৰ পৰা নিলম্বিত হ'ব নেকি অশোক শৰ্মা? জয়ন্ত কুমাৰ দাসকো কৰিব নেকি নিলম্বন? দল বিৰোধী কামত লিপ্ত হোৱাসকলক ৰেহাই নিদিয়ে ভৱেশ কলিতাই। প্ৰচণ্ড গৰমৰ মাজতে দুখন পত্ৰই এতিয়া অধিক গৰম কৰি তুলিছে ৰাজ্যিক বিজেপিৰ অভ্যন্তৰ। ৰাজ্যত তিনিটা পৰ্যায়ৰ লোকসভা নিৰ্বাচন সমাপ্ত হোৱাৰ পাছত এতিয়া ৰাজ্যিক বিজেপিৰ বৰঘৰ কঁপাইছে দুখন বিস্ফোৰক পত্ৰই। সম্প্ৰতি ৰাজ্যিক বিজেপিৰ বশিষ্ঠস্থিত মুখ্য কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনতো এই পত্ৰ দুখনক লৈয়ে চলিছে ব্যাপক চৰ্চা। উল্লেখ্য, যোৱা 7 মে'ত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজতে নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই দলৰ সন্দৰ্ভত কিছু অসন্তুষ্টিমূলক মন্তব্য কৰিছিল। তাৰ পাছতেই উক্ত মন্তব্যকে দল বিৰোধী আখ্যা দি 13 মে'ত ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নিৰ্দেশত সাধাৰণ সম্পাদক তথা সাংসদ পল্লৱ লোচন দাসে অশোক শৰ্মাক কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰে। প্ৰাক্তন বিধায়কগৰাকীক 20 মে'ৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী উত্তৰ দিবলৈও কোৱা হয়। সেই অনুসৰি প্ৰাক্তন বিধায়কগৰাকীয়ে নিৰ্দিষ্ট সময়ত দিয়ে উক্ত জাননীৰ উত্তৰ। একে সময়তে দলটোৰ ৰাজ্যিক উপসভাপতি জয়ন্ত কুমাৰ দাসেও দিয়ে এখন পত্ৰ। 3 পৃষ্ঠাৰ পত্ৰখনত জয়ন্ত কুমাৰ দাসে অশোক শৰ্মাক কাৰণ দৰ্শোৱাৰ জাননী প্ৰসংগৰ কথাৰে দলত পুৰণি আৰু নতুন নেতাৰ সংঘাতৰ ছবিখন উল্লেখ কৰে। একেদৰে নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই ৰাজ্যিক সভাপতি ভৱেশ কলিতালৈ লিখা 3টা পৃষ্ঠাৰ উত্তৰ সম্বলিত পত্ৰখনত আছে বহু বিস্ফোৰক তথ্যসহ অভিযোগ। এই পত্ৰখন সন্দৰ্ভত বৃহস্পতিবাৰে সাংবাদিকৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। এতিয়া এই 2খন পত্ৰ সন্দৰ্ভত মুখ খুলিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। অহা 4 জুনত লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত এই সন্দৰ্ভত আলোচনা কৰিব বুলি মন্তব্য ভৱেশ কলিতাৰ। তেওঁৰ মন্তব্য, ঘৰৰ ভিতৰৰ কথা ঘৰত পাতিম, বিজেপিত জ্যেষ্ঠ আৰু কনিষ্ঠ কোনো নাই, সকলো কাৰ্যকৰ্তা দলৰ নিয়মানুৱৰ্তিতা সকলোৱে মানি চলিব লাগিব। আমাৰ যি ছাকচেছ, আমাৰ যি কৃতকাৰ্যতা, জনতাক সেৱা কৰা এই কৃতকাৰ্যতা ইছ্যু কৰি লৈ আগন্তুক আটাইবিলাক নিৰ্বাচনতে আমি ঘৰত যেতিয়া মানুহ বাঢ়ে তেতিয়া অলপ হাই কাজিয়া হয়। দেখিবলৈ পোৱা গৈছে বিজেপিটো ঠিক তেনেকুৱা ঘটনাই হৈছে। জয়ন্ত দাসে যিহেতু আমাৰ নেতৃবৃন্দ, ময়ে আহিছিলোঁ আগতে, আমাৰ সকলো বিষয়বৰ্গীয় বিভিন্ন প্ৰদেশত প্ৰবাসত আছে, নিৰ্বাচন চলি আছে, 4 তাৰিখৰ পিছত ৰিজাল্ট হ'ব 4 তাৰিখে। তাৰপিছত আমি বহিলোঁ ঘৰৰ ভিতৰৰ কথা, আমি ঘৰত আমি দলৰ কাৰ্যকৰ্তা, আমাৰ দলত জ্যেষ্ঠ কনিষ্ঠ এইবিলাক নাই। ইফালে নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই দিয়া কাৰণ দৰ্শোৱাৰ জাননীৰ উত্তৰ চোৱাই নাই বুলি মন্তব্য ভৱেশ কলিতাৰ। দলৰ উপসভাপতি জয়ন্ত কুমাৰ দাসৰ পত্ৰখনৰ সন্দৰ্ভতো প্ৰতিক্ৰিয়া ৰাজ্যিক সভাপতিগৰাকীৰ। উপসভাপতি এগৰাকী দলৰ কাৰ্যকৰ্তা, তেওঁ পত্ৰখন দলক দিয়াৰ আগতে কিয় সংবাদ মাধ্যমক দিলে, তেওঁ কি কাৰণে পত্ৰ দিলে আলোচনা কৰা হ'ব, দল কোনো ব্যক্তিৰ নিৰ্দেশত নচলে বুলি স্পষ্ট কৰি দি ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে 2খন পত্ৰ সন্দৰ্ভত কয়, মুখ্যমন্ত্ৰীসহ আমি দলীয় নেতৃত্ব আলোচনাত বহিম, দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাসকলক ৰেহাই দিয়া নহ'ব। এই দলৰ নিয়মানুৱৰ্তিতা আমি মানি চলিব লাগে, মই এইখিনি উত্তৰো পালে। তাৰপিছত আপুনি উত্তৰ ওলাই যেতিয়া মিটিং হ'ব তাৰ আগতে আছে, আকৌ এজন উপসভাপতিয়েও পত্ৰ লিখিছে, উপসভাপতি মতে পাতি থ'ব লাগে, উপসভাপতি আমাৰ এজন বিষয়ববী আছে, তেওঁ বিষয়ববী আছে, বিষয়ববীয়াত উঠাব পাৰে, আৰু তেওঁ লেটাৰ দিয়া আগতে মিডিয়াত দিব নালাগে, তেতিয়াহ'লে মোক দিব নালাগিছিল লেটাৰখন, তেওঁ মিডিয়াত কিবা একশ্যন হ'ব মানে আমি আলোচনা কৰিম চব কথা, তেওঁ কি কাৰণে দিলে, কাৰণ দলটোতো কোনো ব্যক্তি সেইটো নচলে, এটা এটা সামূহিক, আমাৰ হ'ল কালেক্টিভ লিডাৰ, এই কালেক্টিভ লিডাৰশ্বিপ আমি বহি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে, আমি আছোঁ, আমাৰ বিষয়বী আছে, সকলো বহি যদি কোনোবাই দল বিৰোধী কাৰ্যকলাপ লিপ্ত হয় নিশ্চয় দলে তেওঁ ৰেহাই দিয়ে। ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ এই মন্তব্যৰ পৰাই স্পষ্ট হৈ পৰিছে যে প্ৰাক্তন বিধায়ক অশোক শৰ্মা আৰু উপসভাপতি জয়ন্ত কুমাৰ দাসক লৈ দল ক্ষুণ্ণ। এনে পৰিস্থিতিত দলৰ অনুশাসন সমিতিয়ে দলৰ পুৰণি 2গৰাকী নেতাকে দল বিৰোধী কাৰ্যকলাপত লিপ্তৰ অভিযোগত নিলম্বন কৰিলেও আচৰিত হ'বলগীয়া একো নাথাকিব। এতিয়া মাথো অপেক্ষা 4 জুনত লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত অনুষ্ঠিত হ'ব লগা আলোচনালৈ। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।